নমস্কাৰ গুড মৰ্ণিং মই পলাশ আপোনালোকে চাই আছে পলাশ আচাম যিহেতু অৰেল ভাইভাৰ দিয়াসকলে মোক যিহেতু কমেণ্ট কৰি আছে মই কমেণ্টবিলাক চেক কৰিছোঁ মই যিহেতু দুই তিনিটা ভিডিঅ' প'ষ্ট কৰিছোঁৱে ভাইভাৰ টেষ্ট কেনেকুৱা হ'ল কি কি প্ৰশ্ন সুধিলে কমকৈ প্ৰশ্ন সুধিছেনে বেছিকৈ প্ৰশ্ন সুধিছে কোনে কিমান নম্বৰ পোৱা আশা আছে বা ভাবি থৈছে কেনেকুৱা হৈছে ত' কমেণ্ট কৰি আছে যে মই অৰেল ভাইভা দিয়া দিনা মানে ছাৰহঁতে যিবিলাক কুৱেশ্যন সুধিছিলে এটাও নোৱাৰিলোঁ মোক প্ৰায় সাতটা আঠটা প্ৰশ্ন সুধিছিলে তাৰে দুই তিনিটা পাৰিলোঁ বাকীকেইটা নোৱাৰিলোঁ এতিয়া নম্বৰটো কমকৈ দিব নেকি তো তেনেকৈ মানে কমেণ্ট কৰি আছিলে আৰু যদি মই ভাইভা টেষ্টত যদি এটাও ক'ব নোৱাৰোঁ শূন্য পালে মোৰ চাকৰি নহ'ব নেকি আৰু লগতে ভাইভা টেষ্টত ফেইল কৰাই দিয়ে নেকি এনেকৈ বুলি কমেণ্ট কৰি আছিলে তো তাৰ কাৰণে আজি আপডেটটো লৈ আহিছোঁ মোৰ যদি পলাশ আচাম ইউটিউব চেনেলটো প্ৰথম চাইছে ত' ছাবস্ক্ৰাইব কৰি ল'বা এই ধৰণৰ চাকৰি খোৱাৰ বাতৰি পাই থাকিবা এতিয়া মেইন কথা হ'ল অৰেল ভাইভা টেষ্ট যিহেতু মই পোনপ্ৰথমে কওঁ আছাম কামাণ্ডো চাইকমনি টেষ্ট যিটো আছাম কামাণ্ডো টুৱেণ্টি মাৰ্ক আছিলে যিটো চাইকমনি টেষ্ট তেওঁলোকক কিছুমান ছিটুৱেশ্যন দিব সেইবিলাক ছ'লভ কৰিব লাগিব হঠাৎ আৰু এতিয়া আমাৰ যিটো পাঁচ নম্বৰ আছাম পুলিচৰ যিটো পাঁচ নম্বৰ ভাইভা অ' ভাইভা আছাম কামাণ্ডো চাইকমনিটো বেলেগ এইটোও বেলেগ কিন্তু একেই প্ৰচেছ প্ৰশ্নই সুধিব আমি এনচাৰবোৰ দিব লাগিব তৎক্ষণাত তৎক্ষণাত তো এতিয়া মেইন কেছটো হ'ল অসম পুলিচৰ ভাইভা টেষ্ট দিবলৈ যাওঁতে তোমালোকে এযোৰ ধুনীয়াকৈ সাজ পোছাক পিন্ধি গৈছা ঠিক আছে তাত তোমালোকৰ নম্বৰ এটা দি থৈছে চুলি কাটাৰ ষ্টাইলটো হয়তো চেক কৰিছে কাৰণ আমাৰ কেণ্ডিডেটসকলৰ ডাৰে মুখৰ ফেচটোহে মানে ছাৰকেইজনে চাব তো চুলি দাঢ়ি ধুনীয়াকৈ চাফ চিকুণ হৈ গৈছা তাত নম্বৰ আছে পৰিপাটিত আৰু যিহেতু অসম পুলিচৰ লগত যিবিলাক জানিবলগীয়া কুৱেশ্যন ত' সেইবিলাক হয়তো সুধিছে আৰু যিবিলাক আমি জানিবলগীয়া সাধাৰণ জ্ঞান তো সেইবিলাকৰ ওপৰতো প্ৰশ্নবিলাক সুধি আছে এফালৰ পৰা যাক যেনেকৈ পাইছে সেনেকৈ সুধিছে এতিয়া একজেক্ট প্ৰশ্ন সোধা নাই যে এইটো প্ৰশ্ন তুমি পৰা নাই তোমাক নম্বৰটো কাটি দিব সেইটো নহয় যাক যিদৰে পাইছে তো সেইদৰে সুধি আছে কুৱেশ্যনবোৰ আৰু এতিয়া মই কওঁ যে চবকো বেলেগ বেলেগ প্ৰশ্ন সুধিছে মেইন কেছটো হ'ল মই অল ফাইভাৰত মোৰ যিবিলাক কুৱেশ্যন সুধিছে মই এটাও এটাও এন্সাৰ দিব নোৱাৰিলোঁ এতিয়া মোৰ ফেইল কৰিব নেকি চোৱা তুমি এন্সাৰবোৰ তোমাক কুৱেশ্যন সোধোধে তুমি এনচাৰবোৰ তুমি নাজানা সেই ডাইৰেক্ট যদি তুমি যদি ছাৰ মই এইটো নোৱাৰোঁ বা নাজানো সেনেকৈ ক'লে অকণমান হ'লেও কিবা এটা ইফেক্ট পৰিব বেয়া প্ৰভাৱ এটা পৰিব ছাৰকেইজনক যদি তুমি ধুনীয়াকৈ কোৱা ছাৰ মই এই প্ৰশ্নৰ এন্সাৰটো নাজানো মই আগলৈ জানিব চেষ্টা কৰিম আৰু আপোনাক জনাব চেষ্টা কৰিম যদি এনেকৈ ধুনীয়াকৈ কৈছা কথাবোৰ তেতিয়া ছাৰকেইজনো চাগে অন্তত ভাল পাইছে যদি তুমি কোৱা চাম এইটো নাজানো তেতিয়াতো ছাৰকেইজনে সেইটোৱে আৰু বেয়া প্ৰভাৱ পালেতো বেয়া বেয়া পালেতো বেয়া নম্বৰতে দি থ'ব মানে সেই তেনেকুৱা ধৰণৰ কথা আৰু এতিয়া যিহেতু মোক কমেণ্ট কৰাইছিলে বিশেষকৈ যে মই অৰেল ভাইভা তেজত শূন্য নম্বৰ পালে কিবা মোৰ চাকৰি নাপাম নেকি কিবা নাপাম নেকি এনে বুলি কোৱাছিলে যিহেতু মই কওঁ যে যদি তোমাৰ ফিজিকেলৰ মাৰ্কটো বেছি হৈ আছে এক্সামৰ মাৰ্কটো বেছি হৈছে তুমি ভাইভা টেষ্টত এটেম্প কৰিছা ছাৰকেইজনে দিবই কাৰণ ইমান কষ্ট কৰিছা ন ফিজিকেল কষ্ট কৰিছা এক্সাম কষ্ট কৰিছা তুমি এতিয়া ভাইভা টেষ্ট দিবলৈ গৈছা কাৰ্ডশ্বিত যিবিলাক প্ৰশ্ন সুধিছে হয়তো এন্সাৰবোৰ দিব এনচাৰবোৰ দিব নোৱাৰিলা বা নাজানা তাত একো নাই খালী তোমালোকৰ ডিচিপ্লিন মেইনটেইন কেনেকৈ কৰিছা মানে সাজ পোছাক পিন্ধি গৈছা ধুনীয়াকৈ চুলি দাঢ়ি চাফ চিকুণ হৈ গৈছা ভালকৈ ৰেচপেক্ট কৰিছা ধুনীয়াকৈ তো সেইবিলাকে আৰু যদি ফিজিকেলৰ মাৰ্ক এক্সামৰ মাৰ্ক যদি বেছি হৈছে টেনশ্যনটো নাই মানে ভাইভা টেষ্টত শূন্য এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ পালেও তোমাৰ যদি অভাৰ হৈ আছে তো তেতিয়া টেনশ্যনটো নাই আৰু যোনসকলৰ মানে নামটো আহিছে তো তেওঁলোকেতো ভাইভা টেষ্টত ৰিস্ক ল'ব লাগিবই কাৰণ ফিজিকেলত যদি কম নম্বৰ আহিছে যদি এক্সামত যদি কম নম্বৰ আহিছে ত' ভাইভা টেষ্টত তেওঁলোকেতো ৰিস্ক ল'ব লাগিব মানে পাঁচৰ ভিতৰততো পাঁচ নম্বৰ এটা পাবলৈ চেষ্টা কৰিব লাগিবই সেইকাৰণে যিবিলাক প্ৰশ্ন সোধে যেনেকৈ যি সোধে যি পৰিস্থিতি তো সেই পৰিস্থিতিটো ঠিক কৰিব লাগিব মানে ৰিস্ক হৈ থাকে তো এতিয়া মেইন কেছটো এইটোৱে যে শূন্য পালেও একো নহয় যদি তোমালোকৰ ফিজিকেলৰ ৰিটাৰ্ণ এক্সামৰ নম্বৰ বেছি হৈ আছে শূন্য পালেও একো নহয় আৰু এটা ডাইৰেক্ট প্ৰশ্ন যে ভাইভা টেষ্টত ফেইল কৰাই দিয়ে নেকি ত' মই যিমানখিনি জানিছোঁ সেইটোৱে কৈছোঁ যে ভাইভা টেষ্টত ফেইল কৰা নিদিয়ে কাৰণ সেই নম্বৰটোহে যোগ বিয়োগ কৰি পেলাইহে এটা ফাইনেল কাট অফ মাৰিব যোনটো আমাৰ ধৰি লওক তুমি এতিয়া পাই আছা ট'টেল এইট্টি টু বা এইট্টি থ্ৰী এইট্টি ফাইভ এইট্টি ছিক্স পাই আছা ফিজিকেল এক্সাম ক্লাছ কৰি যদি পাঁচ নম্বৰ এটা তোমাৰ ভাইভা আছে পাঁচ নম্বৰৰ ভিতৰত তোমালোক যদি এক নম্বৰো পায় তোমালোকে সেইটো যোগ কৰি পেলাই যদি তুমি শূন্যও পোৱা তোমাৰ সেই ফিজিকেল এক্সামৰ কাট অপটোৱে তোমাৰ কাটপটো বনিব যিহেতু তো তেনেকুৱা ধৰণৰ কথা বিশেষ একো নাই ভয় খাব দৰকাৰ নাই সেইবিলাকেই প্ৰশ্ন সুধি আছিলে আৰু ফাইনেল লিষ্ট কেতিয়া দিব ত' চি এম ছাৰে কোৱা মতে এইটো অক্টোবৰ মাহৰ আগতে শেষ কৰাৰ কথা কৈছে হয়তো অক্টোবৰ মাহ পাবগৈ বা সেই আমাৰ দুৰ্গা পূজা কাতি বিহুৰ সেই দি কেইদিনত কাতি বিহুৰ দুৰ্গা পূজাৰ সময় কেইদিনতে মানে আমাৰ ফলাফলটো ঘোষণা কৰাত সময় হ'বগৈ চাগে যদি সোনকালে হয় চৰকাৰে এতিয়া গম পাইছে তৎক্ষণাতে এতিয়া ভয়ভা টেষ্ট পাতিলে ত' কোনো ধৰণৰ ডেট দিয়া মানে ডেট দিয়া নাই যি তোমাৰ আগ মানে আগতে আগত যিটো তোমাৰ ন'টিছ প্ৰকাশ পায় সেইবিলাক একো নাই তো ডাইৰেক্ট ভাই ভাতে ছমুক তাৰিখে তো সেই মানে তেনেকুৱা ধৰণৰ কথা ফাইনেল লিষ্টটো সেনেকৈ পাবগৈ আৰু লগতে সুধি আছিলে কাট অপ কিমান যাব পাৰে ত' কাট অফ এবিধ এইট্টি ফাইভমান যাব পাৰে এছ টি বিলাকৰ আৰু আমাৰ যিহেতু ডিষ্ট্ৰিক্ট ৱাইজ কাট অপ ডিষ্ট্ৰিক্ট ৱাইজ কাট অপ মাৰিব তো টেনচনটো সেইটো কাৰণে ইমান নাই কাৰণ ষ্টেট ৱাইজ কাট অফ হ'লেহে বহুত যোৱা চাঞ্চ থাকে এতিয়া ডিষ্ট্ৰিকত তোহৰ মানে আমাৰ এতিয়া নিজৰ নিজৰ ডিষ্ট্ৰিকত কেণ্ডিডেট ল'ৰা মানে ল'ৰাসকলে কিমান কিমান নম্বৰ পাই থৈছে ছোৱালীসকলে কিমান নম্বৰ পাই থৈছে তো তেওঁলোকৰ ওপৰত ভিত্তি কৰিয়ে কাট অপ বনাই দিব ত' ডিষ্ট্ৰিক কাট অপ যাব সেইকাৰণে টেনচনটো নাই ত' এইট্টি ফাইভ বা ছিক্সটি ছিক্স ছিক্সটি চেভেন ছিক্সটি এইট ইউ বিসকলৰ বা ছিক্সটি এইট আৰু যিহেতু হাই ছেকেণ্ডেৰী যোনসকলে পাছ কৰিছে মানে ইউ বি ক্ষেত্ৰত কৈছোঁ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত ইউ বি যোনসকলে হাই ছেকেণ্ডেৰী পাছ কৰোঁতে কিবা এটা ভাল মাৰ্ক পাই দিছে তেওঁলোককতো দুই তিনি নম্বৰ সেনেকৈ যোগ কৰি দিবই তো সেইবিলাকো প্লাছ পইণ্ট হ'ব আৰু যদি ভালকৈ পৰীক্ষা এক্সাম তো সেইবিলাকো এটা নম্বৰ যদি ভাল হৈ আছে টেনচনটো কমি যায় তো মই আপডেটবোৰ লৈ আহি থাকিম তো মোৰ যদি পলাশ চাম ইউটিউব চেনেলটো প্ৰথম চাইছে তো ছাবস্ক্ৰাইব কৰি ল'বা এই ধৰণৰ চাকৰিৰ খবৰ বাতৰি পাই থাকিবা আৰু যিহেতু যিবিলাক কমেণ্ট কৰি আছিলেতো সেইবিলাক কমেণ্ট পঢ়ি মই ৰিপ্লাই দিব চেষ্টা কৰিলোঁ ত' মোৰ ভিডিঅ'বোৰ পাই থাকিবা যদি মোৰ পলা চৰ্চা ইউটিউব চেনেলটো প্ৰথম চাই আছে ত' ছাবস্ক্ৰাইব কৰি ল'বা